শিৱৰাত্ৰিৰ নামত অশ্লীলতাৰ পোহৰ। শিৱৰাত্ৰিৰ মেলাত অৰ্ধ উলংগ নৰ্তকীৰ উত্তম নৃত্য, কলিয়াবৰত অশ্লীল নৃত্যৰ বেহা। শিৱৰাত্ৰিৰ মেলাত এনেদৰে অৰ্ধ উলংগ নৰ্তকীৰ উত্তম নৃত্য দেখুৱাই ধন ঘটাৰ বেপাৰ চলালে একাংশ দুষ্কৃতিকাৰীয়ে। পিছে এইবাৰ কোনো স্বৰ বা বহিৰাজ্যত নহয়, কলিয়াবৰত সংঘটিত হৈছে এনে অশ্লীল নৃত্যৰ বেহা। চাওক এই দৃশ্য। মহাদেৱক আৰাধনাৰ নামত উচ্চ প্ৰাবল্যৰ সংগীতৰ তালে তালে কিদৰে উত্তম নৃত্য কৰিছে আমদানিকৃত শিল্পীয়ে, লগত সংগীত যুৱকৰ নৃত্যৰ নামত অশ্লীল ইংগিত। এফালে যদি অশ্লীল নৃত্য উপভোগ কৰি উপস্থিত ৰাইজৰ হাত চাপৰি, আনফালে মহাদেৱৰ আৰাধনাৰ নামত অশ্লীল নৃত্যৰ প্ৰদৰ্শনীৰে ধন ঘটাত ব্যস্ত আয়োজক সমিতি। শিৱৰাত্ৰিৰ নামত কলিয়াবৰত অশ্লীলতাৰ কালিমাখনা দৃশ্য দেখিও নীৰৱ প্ৰশাসন। ইপিনে এই সমগ্ৰ ঘটনাত দায় কৰা মন্তব্য দিয়ে আয়োজক সমিতিয়ে। মেলা মানে শিৱৰাত্ৰি উপলক্ষে আমাৰ ইয়াত ধৰক তিনিদিনীয়া কাৰ্যসূচী, মানে এনেই পাঁচদিনীয়া আছে, কিন্তু তিনিদিনীয়া কাৰ্যসূচী মানে আমাৰ ধৰক অনুষ্ঠানটো লৈহে, কিন্তু দুদিনীয়া মানে আমাৰ মেলাখন লৈ মানে পাঁচদিনীয়া পাৰ্মিশ্যন লোৱা আছে। এইবিলাক মানে আমাৰ কমিটি থোৱাৰীয়ে আনিছে। এতিয়া ধৰক চিত্ৰ আহিছে, চাৰ্কাছ আহিছে, আপোনাৰ কিছুমান দোকান বজাৰ আহিছে, কমিটি থোৱাৰীয়ে আহিছে। ধৰক মেট্ৰিক পৰীক্ষা দিছে, অসুবিধা দিছে, কিন্তু মেট্ৰিক পৰীক্ষা যিবিলাক গাৰ্জেণ্টক কৈ দিয়া আছে, যিবিলাক কেণ্ডিডেট আছে, সেই কেণ্ডিডেটখিনি যাতে ইয়াত আপোনাৰ আহিব নালাগে। হাইস্কুল শিক্ষান্ত পৰীক্ষা চলি থকাৰ সময়ত শিৱৰাত্ৰিৰ নামত মেলা পাতি উচ্চ প্ৰাবল্য সংগীত তথা মেলাৰ পৰা সৃষ্টি হোৱা কোলাহলে বিনষ্ট কৰিছে শৈক্ষিক পৰিৱেশ। এতিয়া প্ৰশ্ন হয়, কলিয়াবৰত অশ্লীলতাৰ পোহাৰ মেলিবলৈ অনুমতি কোনে দিলে এই দুষ্ট চক্ৰক? কলিয়াবৰৰ পৰা দিবাকৰ দাস, নিউজ 18 অসম, নৰ্থ ইষ্ট।